অসমখনত চাব লাগে অবস্থাটো কেনেকুৱা আছে, আহিব আমাৰ কাৰণে ভাল, আমি ওয়েলকাম জনাওঁ। চাওক সেইটো আমাৰ এটা মানে ধৰ্ম সভা আছিল আমাৰ ইছলামিক, আৰু সেইটো কাৰণে আমি গৈছিলোঁ। আমাৰ কাৰণে ভালেই হ'ব আৰু, আমি শুভেচ্ছা জনাওঁ। মোদী ডাঙৰীয়া আহিব লাগে আৰু আমাৰ অসমখনত চাব লাগে অৱস্থাটো কেনেকুৱা আছে, আহিব আমাৰ কাৰণে ভাল, আমি ওয়েলকাম জনাওঁ। চাওক সেইটো আমাৰ এটা মানে ধৰ্ম সভা আছিল আমাৰ ইছলামিক, আৰু সেইটো কাৰণে আমি গৈছিলোঁ। আমাৰ কাৰণে ভালেই হ'ব আৰু, আমি শুভেচ্ছা জনাওঁ। মোদী ডাঙৰীয়া আহিব লাগে আৰু আমাৰ অসমখনত চাব লাগে অৱস্থাটো কেনেকুৱা আছে, আহিব আমাৰ কাৰণে ভাল, আমি ওয়েলকাম জনাওঁ। চাওক সেইটো আমাৰ এটা মানে ধৰ্ম সভা আছিল আমাৰ ইছলামিক, আৰু সেইটো কাৰণে আমি গৈছিলোঁ।